লতা অথলে যাব পাৰে কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ জন্ম সাধনাৰ সফলতা অদূৰত দুৰ্যোধন তুমি ৰাজেশ্বৰ আৰু মই দিনহীন অন্নসেৱী তুমি সদায় জীৱিত ভ্ৰাতাৰ জ্যেষ্ঠ আৰু মই সদায় প্ৰেতাত্মাৰ কনিষ্ঠ তোমাতে মোতে ইমান প্ৰভেদ অথচ ইমান আপোন তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ মন্ত্ৰণাদাতা চেনেহৰ মাতুল আৰু বেছি পৰ্ণ দিগন্ত পহাৰে লহ লহ অগ্নি জ্বলি উঠিছে এটি দুটি কৰি পতংগ তাত চাপ দিছে কাৰো সাধ্য নাই তাক নিবাৰণ কৰে কাৰো সাধ্য নাই তাক নিৰ্বাপিত কৰে কদিও কি পাজেন উচিত মূৰ্খ মানৱ তেজৰ ঢৌ উঠিছে আৰু তই গীতৰ ৰাগিনী তুলিছ এফালে মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু তই সংগীতৰ সুধা ঢালিছ ঠিক কৰিছ আনন্দ কৰ হস্তিনাপুৰ যায় কুৰুকুল যায় দুৰ্যোধন যায় আনন্দ কৰ উৎসৱ কৰ মহোৎসৱ কৰ যুদ্ধ জয়ৰ ভাগিন কৈছো দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে পাণ্ডৱ বিভংগে পলাইছে হইল তুমি বৰ সুন্দৰ মিছা কথা ক'ব জানা সম্পূৰ্ণ সত্য দ্ৰোণাচাৰ্য হত কৌৰৱ পৰাজিত তুমি মোক কি শুনালাহি আজি মোৰ বুকু ভাগি গ'ল
ঠিক কথা কইল মই অধৈৰ্য হোৱা অনুচিত বুজি পাইছো ইয়াৰ ভিতৰত কথা আছে শৈল শৈল এইবাৰ তুমি সেনাপতি হ'ব লাগিব শৈল তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম পিতামহ নোহোৱা তুমি প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্যও নোহোৱা তুমি শৈল তুমি শৈল তুমি পাৰিবা শৈল তুমি পাৰিবা মামা পাৰিম এদিনৰ ভিতৰত পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ বিজয় ধৈৰ্য পাৰিবা শৈল তুমি পাৰিবা কোনো কিন্তু নাই শৈল কাৰো ওপৰত বিশ্বাস নাই তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব পাৰিবই লাগিব কোৱা শৈল তুমি পাৰিবা পাৰিম মামা অতদিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আহিছোঁ সেনাপতি হৈ শুনা মামা পাণ্ডৱৰ নাম পৃথিৱীৰ পৰা বাছি তুমি পাৰিবা শৈল তুমি পাৰিবা কৰ্ণ আকৌ বীৰ তাৰ বাবে তুমি কোনো চিন্তা নকৰিবা শৈল তুমি আগবাঢ়া শৈল তুমি আগবাঢ়া আজি ধৰ্ম লাগে আজি পুণ্য লাগে দুৰ্যোধনক আজি সকলো লাগে ইমান দিনে ক'ত আছিলা দুৰ্যোধন ইমান দিনে ক'ত আছিলা আশা খেলত তোমাৰ ধৰ্মলৈ মনত পৰা নাছিল ৰজস্বলা দ্ৰৌপদীক ৰাজসভাৰ মাজত ব্যৱস্থা কৰোঁতে তোমাৰ ধৰ্মলৈ মনত পৰা নাছিল মোৰ ৯৯টা ভাতৃ আৰু বৃদ্ধ পিতা অন্ধকাৰ কাৰাগাৰৰ মাজত এমুঠি অন্নৰ বাবে এটোপাল পানীৰ বাবে তেল কৈ মৰাৰ সময়ত তোমাৰ ধৰ্মলৈ মনত পৰা আজি ধৰ্ম লাগে আজি পুণ্য লাগে দুৰ্যোধনক আজি সকলো লাগে
এতিয়াও বিশ্বাস আছে কুৰুক্ষেত্ৰত কৌৰৱৰ বিজয় ধ্বজা উৰুৱা তেজৰ বীৰ বিৰণি থকালৈকে এই প্ৰলাপ যেদিনা তেজ চেঁচা পৰিব গোট মাৰিব টনটনীয়া শিৰ কোচ খাই বেজ শগুনৰ ঠোঁটৰ আগত ওলমি থাকিব সেইদিনা এই প্ৰলাপ এই উন্মাদনা ক'ত থাকিব দুৰ্যোধন ক'ত থাকিব কুৰুক্ষেত্ৰৰ ৰণৰে সামৰণি পৰি আহিছে অকলে বাকী আছে দুৰ্যোধনক শেষ কৰিব পাৰিলেই মোৰ কৰ্তব্য শেষ হ'ব শৈল আৰু শকুনি সিহঁতৰ বাবে বিশেষ চিন্তাৰ নাই প্ৰয়োজন দাদা তীৰ্থৰ পৰা অহাৰ আগতেই দুৰ্যোধনক কিবা কৰিব নোৱাৰিলে পিছত কৰাটো বৰ টান হৈ পৰিব কাৰণ দুৰ্যোধন দাদাৰ পৰম ভক্ত নাই নহয় শকুনিকো অঁতৰাব লাগিব নহ'লে হয়তো আজি মোৰ পৰম সৌভাগ্য স্বয়ং নাৰায়ণৰ সন্মুখতেই ওলালোহি প্ৰণাম অ' মামা তোমাৰ কথাকেই ভাবি আছিলোঁ মোৰ কথা অ' মামা যুদ্ধৰ ভাৱ এৰি মোৰ কথা ভাবিছিলা নে যুদ্ধৰ ভাৱৰ মাজতেই ভাবিছিলা মাজতেই মামা তাৰ মানে আমাৰো চাউল সকলিল কিয় মামা প্ৰভু ইমান দিনে ডাঙৰ ডাঙৰ গ্ৰহ নক্ষত্ৰসমূহ গণনা কৰি আছিলা দেখি আমিবোৰ চকুত নপৰিছিলোঁ এতিয়া সেইবোৰ শেষ কৰি যদুপতিয়ে যেতিয়া সৰু সুৰা তৰাৰ লেখত লাগিলা আমিতো পপীয়া তৰা আমাক খহাবাই মামা তুমি কিন্তু বৰ চতুৰ সকলোবোৰ যদুপতিৰ পৰাই ধাৰ লৈ লোৱা বাৰু মামা এটা কথা ক'বানে বাৰু অন্তৰ্যামী ভগৱানে নকলেও জানিব বাৰু কোৱাচোন এই কুৰুক্ষেত্ৰ যুদ্ধত কাৰ পৰাজয় হ'লে ভাল পোৱা পৰাজয় হ'বলৈ আৰু বাকী নাই যদুপতি এতিয়া ভালেই পাইছো নে বেয়াত পাইছো যদুপতিয়ে নিজেই জানিব মামা তুমি বৰ নিষ্ঠুৰ আৰু তুমি মই মোৰ কৰ্তব্য কৰিছোঁ মোৰ কৰ্তব্যত কোনখিনিত প্ৰতিৰোধ দয়াময় মামা কৌৰৱৰ ৰাজসভাত থাকি দুৰ্যোধনৰে বিশ্বাসভাজন হৈ কিয় ইমান বিশ্বাসঘাতকী হ'লা যদুপতি ক্ৰোধান্ধ মানুহ মই এই প্ৰতাৰণা প্ৰবঞ্চনা ক্ষমাৰ অযোগ্য বুলি জানো কিন্তু যদুপতিৰ কপট নিদ্ৰাতকৈ মোৰ এই আচৰণ অধিক দুখনীয় নে ভাগিন বুলি মুখৰ অমৃতেৰে ফুলাই অন্তৰৰ হলাহল বিষ হোৱাতকৈ সন্মুখ যুদ্ধত অখিধৰণ কৰাটো শত্ৰুৰ আচৰণ কৰাটো অনেক গুণে শ্ৰেয় মামা যদুপতি ক্ৰোধান্ধ মানুহ মই এই প্ৰতাৰণা প্ৰবঞ্চনা ক্ষমাৰ অযোগ্য বুলি জানো কিন্তু তোমাৰ কপট নিদ্ৰাতকৈ মোৰ এই আচৰণ অধিক দুখনীয় নে ভুল বুজিছা মামা যদুপতি ভুল বুজি ভুলতেই অভ্যস্ত হলো এতিয়াতো এই সময়ত
সেই ভুল নাভাগে যদুপতি। তোমাৰ দুখতেই কৌৰৱ ধ্বংস হ'ল। সেই স্বৰ্ণময় লংকা চাই কৰিছিল ৰাজভ্ৰাতা বিভীষণে, আৰু এই স্বৰ্ণময় ভাৰত ভূমিক শ্মশানত পৰিণত কৰিলা তুমি ৰাজমাতুল শকুনিয়ে। হে মাধৱ, মোৰ ধন্যবাদ গ্ৰহণ কৰা। নুবুজিলো মামা। অতি সহজ পৰ পদলে সংকাৰী শকুনি, দুৰ্যোধনৰ অন্নৰে পালিত দৰিদ্ৰ শকুনি, প্ৰতাৰক প্ৰবঞ্চক শকুনিৰ মূৰৰ ওপৰত সমগ্ৰ ভাৰত যুদ্ধৰ সকলো দোষ, সকলো কলংক চাপি দি অগতি ত্ৰিজগতৰ প্ৰতি যদুপতিয়ে যেতিয়া হাত সাৰিব পাৰিছে, এই শকুনি সামান্য শকুনি নহয়, তাৰ জীৱন ধন্য, জনমো ধন্য, আৰু সেই জনমৰ গৰাকী তুমি যদুপতি। মোৰ ধন্যবাদ গ্ৰহণ কৰা। মামা, তোমাৰ উদ্দেশ্য আৰু মোৰ উদ্দেশ্য একেই নহয়। যদুপতি, তোমাৰ উদ্দেশ্য প্ৰতিশোধ আৰু ধ্বংস, যদুপতি, আৰু মোৰ মই यदहि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानमशिजन्यः परित्राणाय साधूना विनाशाय सदुष्कृता धर्म संस्थापनार्थया संभवामि युगे युगे संभवामि युगे युगे संभवामि युगे युगे। হল্যগোল সহদেৱে মোকো বিচাৰি ফুৰিছে। দুৰ্যোধন যে শকুনিৰ নিৰান্নবহিতা ভাতৃ আৰু বৃদ্ধ পেটত অন্ধকাৰ কাৰাগাৰত তেল তেলকৈ মাৰিছিলা, সেই শকুনিয়ে তোমাৰ নিৰান্নবহিতা ভাতৃক কাল চক্ৰত পেলাই অন্ধ খেত ৰাস্তাৰ বুকুত 100 কুৰা চিতা জ্বলাই তাৰ প্ৰতিজ্ঞা অক্ষৰে অক্ষৰে পালন কৰিলে। আজি মোৰ কৰ্তব্য শেষ। আজি মোৰ কৰ্তব্য শেষ। কি চক খাই উঠিলা যে? সহদেৱ, পূজা শেষ কৰি তোমালৈকে অপেক্ষা কৰিছিল। এই শেষবাৰ কৌৰৱৰ ভাগ্য বিধাতা মৃত্যুৰ আগতেই শিৰচ্ছেদ কৰাৰ আগতেই সুশ্যামল ভাৰত ভূমি শেষবাৰৰ কাৰণে চাই লওঁ। সহদেৱ, শকুনিয়ে এই ভাৰত ভূমিক সুশ্যামল কৰি ৰখা নাই, সীতাগ্নিৰ
ৰাজ্যত পৰিণত কৰিছে। গৌৰৱেশ্বৰ দুৰ্যোধনক ৰজা কৰি ৰখা নাই, পথৰ ভিক্ষাৰী কৰি কান্দে কান্দে কান্দি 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 পাৰ কৰিবলৈ ভাৰতৰ শ্মশান ঘাটত এৰি দিছে। আহা আহা হতে প্ৰতিহিংসা পৰায়ণ ক্ষত্ৰিয় ময়ো সিচালো নাজানো। আহা যুদ্ধ কৰ। মিতদ্ৰোহী জাতিদ্ৰোহী তাৰ পুৰস্কাৰ গ্ৰহণ কৰ। সহতে যি শকুনিয়ে দুৰ্যোধনৰ ৯৯টা ভাতৃক মৃত্যুদণ্ড দিব পাৰে, সেই মৃত্যুলৈ ভয় নকৰে সহতে। আহা যুদ্ধ কৰা। আজি মোৰ মৃত্যু নহয়, আজি মোৰ মুক্তি। বাজা তারা মহাবদ ক্রমে যুঁজে অতি ভয়ঙ্কর, অতি ভয়ঙ্কর। এই বাজকুদবা বাজ খংখ, বাজকুদবা বাজ খংখ, বাজকুদবা বাজ খংখ, বাজকুদবা বাজ খংখ, বাজকুকুল তাল, বাজকুল তাল। আদে মহাপরাক্রমে যুঁজে, মহাপরাক্রমে যুঁজে, আদে মহাপরাক্রমে যুঁজে, মহাপরাক্রমে যুঁজে। মহাবীৰে দুয়ো মহাবীৰে সেই নজানি নৰলোকে, হে নজানি নৰলোকে, আৰে সেই নজানি নৰলোকে, হে নজানি নৰলোকে, আৰে ৰিয়ান কামহে, এৰিয়ান কামহে, আৰে ৰাম হৰি ৰাম হৰি, ৰাম হৰি ৰাম হৰি, আৰে ৰাম হৰি ৰাম হৰি, ৰাম হৰি ৰাম হৰি। সৰ্বজনে বোলা, সৰ্বজনে বোলা, সৰ্বজনে বোলা, সৰ্বজনে বোলা। ও হরি, ও